The cross current around the clock or azir episode loy apunalokok swagotom janaisu aru studio t moi monika round the clock ot ami din tur nirbasito keitaman batorir bislekhon agborhao azir din tu keibata ullekhjoggo rajnoitik pot poriborton hua dekhibole puagul tar bhitorot ullekhjoggo asil rajnoitik utthan poton rajnoitik utthan poton dekhibole puagul rajdhani dilli round the clock ot dilli rajnoitik poristhitir bislekhon aji ami agborham লগতে আছে দেশৰ অর্থনৈতিক দুৰাৱস্থা সন্দৰ্ভত এক বিশেষ বাতৰি অর্থনৈতিক সংকটৰ পৰা মুক্তি পাবলৈ দেশৰ বহু সংখ্যক লোকে জীৱন বীমাৰ পলিসি আগতীয়াকৈ সারেন্ডাৰ কৰিবলগীয়া ঘটনা সংঘটিত হৈছে আমাৰ দেশ ভাৰতবৰ্ষত এই বিষয়ৰ সবিশেষ খবৰ পাব আজিৰ ৰাউণ্ড দ্য ক্লকত এজন ন্যায়াধীশ আৰু পাঁচটা বিশেষ গোচৰ অবসৰৰ কেইটামান দিনৰ পূৰ্বেই উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এন ভি ৰমনৰ বিচাৰপীঠে পাঁচটাকৈ গুৰুত্বপূৰ্ণ গোচৰৰ শুনানি গ্ৰহণ কৰে বৃহস্পতিবাৰৰ দিনটোত উচ্চতম ন্যায়ালয়ত আজিৰ দিনটোত কি কি ঘটিল সেয়াও জানিব পাৰিব আজিৰ ৰাউণ্ড দ্য ক্লকৰ এপিচডত এতিয়া আহিছো প্ৰথমটো বিষয়লৈ প্ৰতি মুহূৰ্তৰ ৰাজনৈতিক উত্থান পতনেৰে ৰাজধানী দিল্লীত এতিয়া বিৰাজ কৰিছে এক নাটকীয় পৰিৱেশ প্ৰথমতে দিল্লীৰ উপমুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আপকাৰী নীতিত দুৰ্নীতিৰ অভিযোগ উত্থাপন তাৰ পাছত সিসোদিয়াৰ ঘৰত চিবিআইৰ অভিযান ঠিক এইখিনি মুহূৰ্তলৈ আপ আছিল বেকফুটত কিন্তু তাৰ পাছতেই পৰিস্থিতিয়ে ললে অন্য এক মোৰ এইবাৰ বিজেপিৰ বিৰুদ্ধে আম আদমি পাৰ্টিৰ অভিযোগ বিধায়ক কিনি দিল্লীৰ চৰকাৰ ভাঙিবলৈ বিচাৰিছে বিজেপিয়ে ইয়াৰ বাবে প্ৰতিগৰাকী বিধায়কক দিছে ২০ কোটিকৈ টকাৰ প্ৰলোভন উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক দিছে দল ভাঙি মুখ্যমন্ত্ৰী হোৱাৰ অফাৰ এনে অভিযোগ আৰু প্ৰতি অভিযোগৰ মাজতে বৃহস্পতিবাৰৰ দিনটোত ৰাজপথত নামি শক্তি প্ৰদৰ্শন কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অৰবিন্দ কেজৰিৱালৰ এই শক্তি প্ৰদৰ্শনৰ আঁৰত আছে এক সুচিন্তিত ৰাজনৈতিক কৌশল দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈনক অবৈধ ধন সৰবৰাহৰ গোচৰত গ্ৰেপ্তাৰ আৰু মনীষ সিসোদিয়াৰ বিৰুদ্ধে চিবিআইৰ অভিযোগৰ পাছত আপ এক ৰাজনৈতিক সংকটত পৰিছিল কিন্তু তাৰ পাছতেই আম আদমি পাৰ্টিয়ে বিধায়ক ক্ৰয় কৰাক লৈ উত্থাপন কৰা অভিযোগে লাভ কৰিছে এক নতুন মাত্ৰা এক নতুন মোৰ কিয়নো ইয়াৰ পূৰ্বেও মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ আদিত বিজেপিৰ উদ্যোগত চৰকাৰ পতন ঘটোৱা হৈছিল এতিয়া দিল্লীত আকৌ এই অভিযোগ উত্থাপন হোৱাৰ পিছত স্বাভাৱিকতে অৰবিন্দ কেজৰিৱালৰ বক্তব্য অধিক বিশ্বাসযোগ্য হ'ব কিয়নো দিল্লীত স্থানীয় স্তৰত অৰবিন্দ কেজৰিৱালৰ সমান গ্ৰহণযোগ্যতা থকা নেতা বিজেপিৰ ওচৰত নাই দ্বিতীয়তে আপৰ বিৰুদ্ধে উত্থাপন হোৱা দুৰ্নীতিৰ অভিযোগৰ প্ৰত্যুত্তৰ আপে দিছে শিক্ষা মডেলৰ জৰিয়তে আৰু ঠিক ইয়াতে বিজেপিয়ে আকৌ আপৰ শিক্ষা মডেলক আক্ৰমণ কৰিছে কিন্তু যিমানেই বিজেপিয়ে আপৰ শিক্ষা মডেলক আক্ৰমণ কৰিছে সিমানে ৰাজনৈতিকভাৱে লাভান্বিত হৈছে আম আদমি পাৰ্টি কিয়নো শিক্ষা মডেল এক বাস্তৱ উদাহৰণ দিল্লীবাসীৰ সন্মুখত আপ চৰকাৰে চকুত লগাকৈ বিদ্যালয় নিৰ্মাণ কৰিছে ফলাফলো ক্ৰমাগতভাৱে উন্নত হৈছে যিমানেই শিক্ষা মডেলক বিজেপি উপহাস কৰিব সিমানেই বিজেপিৰ বিশ্বাসযোগ্যতাও হ্ৰাস পাব আৰু ঠিক এনেদৰেই আম আদমি পাৰ্টিৰ চক্ৰবেহুত ক্ৰমাত সোমাই পৰিছে ভাৰতীয় জনতা পাৰ্টি আপৰ বিৰুদ্ধে উঠা দুৰ্নীতিৰ অভিযোগক শিক্ষা মডেলেৰে প্ৰত্যুত্তৰ দি বিজেপিৰ বিৰুদ্ধে চৰকাৰ ভঙাৰ ষড়যন্ত্ৰৰ অভিযোগ সৰল ৰূপত উত্থাপন কৰিবলৈ সক্ষম হৈছে আম আদমি পাৰ্টি এতিয়া নিশ্চিতভাৱেই দিল্লীৰ আজিৰ দিনটো আছিল অৰবিন্দ কেজৰিৱালৰ পক্ষত 53গৰাকী বিধায়কক লগত লৈ ৰাজপথত মাৰ্চ কৰি তেওঁ শক্তি প্ৰদৰ্শন কৰাই নহয় বিজেপিৰ অভিযোগৰ সবল প্ৰত্যুত্তৰো দিলে এয়া আছিল ৰাজনীতিৰ খবৰ এতিয়া আমি আগবাঢ়িছো ৰাউণ্ড দ্য ক্লকৰ দ্বিতীয়টো বিষয়লৈ আজিৰ ৰাউণ্ড দ্য ক্লকৰ দ্বিতীয় বিষয়টো হ'ল জীৱন যাত্ৰাৰ সৈতে জড়িত আপুনি বা আপোনাৰ পৰিয়ালৰ লোকে নিশ্চয় ভৱিষ্যতৰ দিনবোৰৰ সুৰক্ষাৰ বাবে জীৱন বীমাৰ পলিচি খোলে আৰু তাত নিয়মীয়াকৈ ধনো জমা থয় এই পলিচিৰ উদ্দেশ্য এটাই যে বিপদৰ সময়ত কামত আহিব অত্যন্ত বিপদ নহ'লে
সময়ত কই আগতে এই পলিসির ধন উলিয়াই অনার কথা আপুনি নিশ্চয় কই চিন্তা নকৰে কিন্তু ভাৰতৰ বহু লোক এতিয়া অত্যন্ত বিপদৰ সন্মুখীন হৈছে যাৰ প্ৰমাণ পোৱা যায় জীৱন বীমাৰ পলিসি আগতিয়া কই সারেন্ডার কৰা পৰিসংখ্যাৰ পৰা আমাৰ দেখৰ কোটি কোটি গ্ৰাহকে আগতিয়া কই সারেন্ডার কৰিছে জীৱন বীমাৰ পলিসি আৰু প্ৰকাশিত এক তথ্য অনুসৰি 2021-22 বিত্তীয় বৰ্ষত 2,30,00,000 গ্ৰাহকে মেচিউৰ্ড হোৱাৰ পূৰ্বে সারেন্ডার কৰিছে জীৱন বীমাৰ পলিসি এই সংখ্যা 2020-21 বিত্তীয় বৰ্ষতকৈ 3 গুণ অধিক আপুনি মন কৰিব এই সংখ্যা 3 গুণ অধিক আৰু ইয়াৰ কাৰণ লকডাউনৰ পাছত ভাৰতবাসী সন্মুখীন হোৱা অভাৱনীয় অৰ্থ সংকট বুলি কোৱা হৈছে 2020 চনৰ 24 মাৰ্চত দেশজুৰি ঘোষণা কৰা হৈছিল লকডাউন কোটি কোটি মানুহে কৰ্মসংস্থাপন হেৰুৱাইছিল কৰ্তন হৈছিল কোটি কোটি টকাৰ চাকৰি এই সংকটৰ সৈতে মোকাবিলা কৰিবলৈ চৰকাৰে মৰেটৰিয়াম পিএফ ফাণ্ডৰ পৰা আগতীয়াকৈ টকা উলিওৱাৰ সুবিধাৰ কথা ঘোষণা কৰিছিল কিন্তু 2021-22 বৰ্ষতো কোভিড মহামাৰী অব্যাহত থাকে এনে পৰিস্থিতিত বহু মানুহৰ হাতত থকা জীৱন বীমাৰ পলিসি মেচিউৰ্ড হোৱাৰ পূৰ্বে সারেন্ডার কৰি টকা উলিওৱাৰ বাহিৰে আৰু কোনো পথ নাছিল পৰিস্থিতিত বাধ্যত পৰি 2021-22 বিত্তীয় বৰ্ষত 2,30,00,000 মেচিউৰ হোৱাৰ পূৰ্বে সারেন্ডার কৰিছিল জীৱন বীমাৰ পলিসি এলআইচিকে ধৰি প্ৰায় আটাইবোৰ বীমা কোম্পানীৰ ক্ষেত্ৰতে সেই একেই ঘটনা ঘটিছে লকডাউনৰ বাবে দেশত 2,30,00,000 মানুহে জীৱন বীমাৰ পলিসি সারেন্ডার কৰিবলগীয়া ঘটনাই ভাৰতবাসীৰ অৰ্থনৈতিক দুৰাৱস্থাৰ কি এক ভয়াৱহ ছবি সেই ছবিখনকেই পুনৰ এবাৰ উদঙাই দিছে ৰাউণ্ড দ্য ক্লকত আলোচনাৰ বাবে বাছি লোৱা শেষৰটো বিষয় দেশৰ ন্যায় ব্যৱস্থাৰ সৈতে জড়িত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এন ভি ৰামানাই অৱসৰ গ্ৰহণ কৰিবলৈ মাজত মাত্ৰ এটা দিন বাকী এনে অৱস্থাত তেওঁ আজি ন্যায়ালয়ত 5টাকৈ গোচৰৰ শুনানি গ্ৰহণ কৰে এই গোচৰকেইটা আছিল পেগাছাছ ছফ্টৱেৰৰ সহায়ত চোৰাংচোৱাগিৰিৰ গোচৰ বিলকিজ বানুৰ ধৰ্ষণকাৰীক মোকলাই দিয়াৰ বিৰুদ্ধে দাখিল কৰা আবেদন প্ৰিভেনশ্যন অৱ মানি লণ্ডাৰিং এক্ট সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ পূৰ্বৰ ৰায়দানৰ পুনৰীক্ষণ পঞ্জাৱত প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰক্ষীৰ তৰুতি আৰু সমাজকৰ্মী তিস্তা ছেটলৱাদৰ জামিন প্ৰথমতে আজি এন ভি ৰমনাৰ বিচাৰপীঠে শুনানি গ্ৰহণ কৰে বিলকিজ বানুৰ ধৰ্ষণকাৰীক মোকলাই দিয়াৰ বিৰুদ্ধে দাখিল কৰা আবেদনৰ যিটো বিষয় সন্দৰ্ভত দেশজুৰি এতিয়াও অব্যাহত আছে চৰ্চা সকলোৱে সমালোচনা কৰিছে কাৰণ 2002 চনত গুজৰাটত হোৱা সাম্প্ৰদায়িক সংঘৰ্ষৰ সময়ত 11টা পাখণ্ডই ধৰ্ষণ কৰিছিল বিলকিজ বানুক এই ধৰ্ষণকাৰীকেইজনক যোৱা 15 আগষ্টত গুজৰাট চৰকাৰে বিশেষ ক্ষমাদানেৰে মুকলি কৰি দিছিল আৰু এই সিদ্ধান্তৰ বিৰুদ্ধে কৰা আবেদন দাখিল কৰা আবেদনৰ শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে গুজৰাট চৰকাৰলৈ জাননী জাৰি কৰে আৰু ঠিক 2 সপ্তাহ পাছত পুনৰ শুনানিৰ দিন ধাৰ্য কৰে এন ভি ৰমানাৰ বিচাৰপীঠে পেগাছাছ ছফ্টৱেৰৰ জৰিয়তে চোৰাংচোৱাগিৰিৰ গোচৰটো শুনানিৰ বাবে গ্ৰহণ কৰে দেশজুৰি তোলপাৰ লগোৱা এই ঘটনাৰ শুনানিৰ সময়ত ন্যায়ালয়ে প্ৰকাশ কৰে যে পেগাছাছ সংক্ৰান্তত বিশেষজ্ঞ সমিতিয়ে যি 29টা মোবাইল হেণ্ডছেট পৰীক্ষা কৰিছিল তাৰ ভিতৰত 5টা হেণ্ডছেটত চোৰাংচোৱা ছফ্টৱেৰ পোৱা গৈছে কিন্তু সেয়া পেগাছাছ নাছিল পেগাছাছ সম্পৰ্কত তদন্ত কৰিবলৈ গঠন কৰা সমিতিক কেন্দ্ৰীয় চৰকাৰে সহযোগ নকৰা বুলিও শুনানিকালত প্ৰকাশ পায় আনহাতে আন এটা গোচৰৰ শুনানিত প্ৰিভেনশ্যন অৱ মানি লণ্ডাৰিং এক্ট সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে পূৰ্বে দিয়া ৰায়দানৰ পুনৰীক্ষণ কৰিবলৈ সন্মতি প্ৰকাশ কৰে পঞ্জাৱ ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাত দেখা দিয়া ক্ৰুটি সন্দৰ্ভত আন এটা বিষয়ৰো সুশুনানি গ্ৰহণ কৰে মুখ্য ন্যায়াধীশৰ আদালতে
ঠিক একেদৰে গুজৰাটত বন্দী হৈ থকা সমাজকৰ্মী টেষ্টা সেটলৱাৰৰ জামিন আবেদনৰ শুনানিও মুখ্য ন্যায়াধীশৰ আদালতে গ্ৰহণ কৰে কিন্তু কেন্দ্ৰীয় চৰকাৰে অধিক সময় বিচৰাত অহা 30 আগষ্টত পুনৰ শুনানিৰ দিন ধাৰ্য কৰা হয় আজিৰ দিনটোত এনে ধৰণৰ ঠিক 5টা ঘটনাই সমগ্ৰ দেশজুৰি চঞ্চল্য বিৰাজ কৰিছিল দেশজুৰি তোলপাৰ লগাইছিল বিশেষকৈ বিলকিস বানুৰ ধৰ্ষণকাৰীক মুক্তি অৰবিন্দ কেজৰিৱালৰ শক্তি প্ৰদৰ্শনে বাৰুকৈ দিনটো চৰ্চা লাভ কৰে ৰাউণ্ড দ্য ক্লকৰ এই অনুষ্ঠানত আমি প্ৰতিদিনে আপোনালোকলৈ লৈ আনিম এনে কোন এনে বিশেষ বিশ্লেষণাত্মক আৰু পৰ্যালোচনাত্মক বা বাতৰি এনে আৰু অধিক বিশ্লেষণাত্মক বা বাতৰিৰ বাবে আপোনালোকে চাবলৈ নাপাহৰিব ৰাউণ্ড দ্য ক্লক দ্য ক্ৰছ কাৰেণ্টত